আজি আমি সাহিত্যৰ বিভিন্ন ৰূপৰ শিক্ষণ কবিতা এই সম্পৰ্কে আলোচনা কৰিবলৈ ওলাইছোঁ। মই ডক্টৰ নবকান্ত শৰ্মা। আজি আমি সাহিত্যৰ বিভিন্ন ৰূপ সম্পৰ্কে কথা পাতিবলৈ ওলাইছোঁ। আমি সাহিত্য সম্পৰ্কে প্ৰত্যেকেই ধাৰণা কৰিব পাৰোঁ যে সাহিত্য কি, সাহিত্যৰ বিষয়বস্তু কি, সাহিত্য কেনেকৈ লিখা হয়, সাহিত্যৰ ৰস কেনেকুৱা। কিন্তু আমি আজি যি বিষয়ত কথা পাতিবলৈ ওলাইছোঁ সেই বিষয়টো হৈছে যে সাহিত্যক শ্ৰেণীকোঠাত কেনেকৈ শিকোৱা হয়, আৰু বিশেষকৈ সাহিত্যৰ বিভিন্ন শাখা আছে, সেই শাখাবিলাকক বা সেই ৰূপবিলাকক কিদৰে শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীৰ সুগম হোৱাকৈ এটা নিৰ্দিষ্ট শৈক্ষিক বাতাৱৰণত আৰু নিৰ্দিষ্ট পদ্ধতিৰ মাজেৰে কেনেকৈ প্ৰস্তুত কৰা হয় সেই সম্পৰ্কে আমি কথা পাতিবলৈ ওলাইছোঁ। সাহিত্যৰ বিভিন্ন শাখা, সাহিত্যৰ মাজত বিভিন্ন ৰূপ বিৰাজমান, কবিতা, গল্প, নাটক, উপন্যাস, প্ৰবন্ধ আদি। আমি কবিতা সকলোৱে জানো সাহিত্যৰ আটাইতকৈ প্ৰাচীন ৰূপ, আৰু কবিতা আমি সকলোৱে ভাল পাওঁ। কবিতা সাধাৰণতে ছন্দবদ্ধ, কবিতাত শব্দ বৈচিত্ৰ থাকে, ভাৱৰ বিভিন্ন বুৰবুৰণি থাকে, আৰু বিভিন্ন বিষয়ৰ কবিতাই অতি নিতুল ৰূপত, সুন্দৰ ৰূপত আমাৰ আগত দাঙি ধৰে। গল্প আমি সকলোৱে ভাল পাওঁ। গল্পক উপন্যাসৰ ক্ষুদ্ৰ ৰূপ বুলি কোৱা হৈছে। গল্পৰ মাজেৰে জীৱনৰ কোনো এক খণ্ডচিত্ৰক অতি সাৱলীল ৰূপত গদ্যৰ মাধ্যমেৰে প্ৰকাশ কৰা হয়। আনহাতে নাটকক আকৌ দৃশ্য কাব্য বুলি কোৱা হৈছে, কিয়নো নাটকৰ মাজত আমি অভিনয়ৰ জৰিয়তে আনন্দ লাভ কৰোঁ, দৃশ্যৰ জৰিয়তে, আৰু শ্ৰৱণ কৰোঁ, তাক শুনিবও পাৰোঁ। আনহাতে উপন্যাস হৈছে জীৱনৰ সমগ্ৰতাৰ ছবি। উপন্যাসৰ মাজত কোনো এক বিশেষ ঘটনা, বিশেষ ব্যক্তি বা বিশেষ বিষয়বস্তু আদিৰ পৰা অন্তলৈ অতি সাৱলীলভাৱে, অতি সুন্দৰভাৱে, সাৰ্থকভাৱে আৰু সামগ্ৰিক দাৰ্শনিক চেতনাৰে ফুটাই তোলা হয়। আনহাতে প্ৰবন্ধ হৈছে আধুনিক সময়ৰ সৃষ্টি। আমি কোনো এক বিষয়বস্তুক যেতিয়া গদ্যৰ মাধ্যমেৰে বিভিন্ন তথ্যৰ সহায়ত, বিভিন্ন উৎসৰ পৰা পোৱা বিভিন্ন বিষয়বস্তুক যেতিয়া আমি সূক্ষ্মভাৱে, বুদ্ধিদীপ্তভাৱে আৰু সাৱলীলভাৱে যেতিয়া ফুটাই তোলোঁ, তেনেহ'লে তাক নিবন্ধ বুলি কোৱা হয় বা প্ৰবন্ধ বুলি কোৱা হয়। সাহিত্যৰ প্ৰতি শাখাৰে শিক্ষণ পদ্ধতি ভিন ভিন। কবিতাৰ মাজত ছন্দ থাকে, লয় থাকে, গতিকে কবিতাৰ শিক্ষণ পদ্ধতি বেলেগ হ'ব। আনহাতে গল্পৰ শিক্ষণ পদ্ধতি আকৌ বেলেগ হ'ব, কাৰণ গল্পটো হৈছে এক গদ্যময় প্ৰকাশ, কবিতা হৈছে পদ্যময় প্ৰকাশ, গতিকে গল্পৰ শিক্ষণ পদ্ধতি বেলেগ হ'ব। আকৌ উপন্যাস যেতিয়া আমি পঢ়াম, তেতিয়া আমি শিক্ষাৰ্থীসকলৰ মাজত উপন্যাস পঢ়িবৰ কাৰণে এক নতুন ধৰণৰ মানসিক বাতাৱৰণ আমি গঢ়ি তুলিম, আৰু সেই বাতাৱৰণত তেওঁলোকক আমি শিক্ষাদান কৰিম। ঠিক সেইদৰে নাটক যেতিয়া পঢ়াম, আমি নাটকৰ সংলাপবিলাক যেতিয়া ছাত্ৰ ছাত্ৰীৰ আগত আওৰাম, তেতিয়া আমি এটা নাটকীয় পৰিৱেশ সামান্যভাৱে সৃষ্টি কৰি ল'লেহে আমাৰ শিক্ষণ প্ৰক্ৰিয়াই বা আমাৰ শিক্ষণ পদ্ধতিয়ে ছাত্ৰ ছাত্ৰীসকলক আকৃষ্ট কৰিব পাৰিব। ঠিক সেইদৰে প্ৰবন্ধ যেতিয়া আমি পঢ়াম, তেতিয়া প্ৰবন্ধ খুব গল্প বা কবিতাৰ দৰে সৰহ নহয়, কিছু পৰিমাণে নীৰস বুলি কোৱা হয়। কিন্তু নীৰস হ'লেও আমি শিক্ষণ কৌশলৰ জৰিয়তে এটা সৰহ ৰূপত আমি কেনেকৈ প্ৰস্তুত কৰিব পাৰোঁ তাৰ প্ৰতি আমি লক্ষ্য দিব লাগিব। আৰু সেইকাৰণে কোৱা হয় যে সাহিত্যৰ প্ৰত্যেকটো ৰূপৰ যি শিক্ষণ পদ্ধতি আছে, সেই শিক্ষণ পদ্ধতি ইটো সিটোতকৈ ভিন্ন। সাহিত্য শিক্ষণ শৈক্ষিক পৰিৱেশত সুনিৰ্দিষ্ট পদ্ধতিৰে কৰা হয়। সাহিত্য সকলো মানুহে ভাল পায়। মৌখিক সাহিত্য, লিখিত সাহিত্য বা কথিত সাহিত্য, বিশ্ব সাহিত্য, আঞ্চলিক সাহিত্য, বিভিন্ন প্ৰকাৰৰ সাহিত্য আছে। বেলেগ প্ৰত্যেক ভাষাৰ নিজস্ব সাহিত্য থাকে। কিছুমান ভাষাৰ লিখিত সাহিত্য থাকে, কিছুমান ভাষাৰ মৌখিক সাহিত্য থাকে, আৰু মৌখিক সাহিত্যই সময়ৰ গতিৰ লগে লগে যেতিয়া লিখিত সাহিত্যৰ ৰূপ লয়, তেতিয়া সেই সাহিত্যই স্থায়ী ৰূপ লাভ কৰে লিপিৰ মাধ্যমেৰে। আৰু কিন্তু যেতিয়া আমি শ্ৰেণীকোঠাত সেই সাহিত্য পঢ়াবলৈ ল'ম, শ্ৰেণীকোঠাত যেতিয়া আমি ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত সাহিত্যৰ পাঠ আমি যেতিয়া পঢ়ুৱাম, তেতিয়া এটা সুনিৰ্দিষ্ট পদ্ধতিৰেহে তাক পঢ়োৱা হ'ব আৰু এটা সম্পূৰ্ণ শৈক্ষিক বাতাৱৰণত তাক পঢ়োৱা হ'ব। আমি যিকোনো এটা বিষয় যেতিয়া আমি শ্ৰেণীকোঠাত উপস্থাপন কৰিম, সেই বিষয় যিয়েই নহওক, সেই বিষয়ক কিন্তু আমি এটা শৃংখলিত আৰু সংযত ৰূপত এটা আমি প্ৰস্তুত কৰিম। এটা প্ৰেমৰ গল্প যদি আমি শ্ৰেণীকোঠাত পঢ়াওঁ,
বা এখন প্ৰেমৰ উপন্যাস যদি আমি শ্ৰেণীকোঠাত পঢ়াওঁ বা এখন যুদ্ধৰ থকা এখন নাটক যদি আমি শ্ৰেণীকোঠাত পঢ়াওঁ তেতিয়াহ'লে আমি সকলো ৰস তেওঁলোকক দিবলৈ যত্ন কৰাৰ পিছতো কিন্তু আমাৰ যি বাক সংযম বা আমাৰ যি শৃংখলা সেই শৃংখলা কিন্তু আমি বজাই ৰাখি ছাত্ৰ ছাত্ৰীসকলক আমি শিকাব লাগিব সাহিত্য শিক্ষণৰ পূৰ্বে প্ৰত্যেক শাখাৰ বিশেষত্ব আৰু প্ৰভেদবোৰ ভালদৰে জনা প্ৰয়োজন সাহিত্য এজন শিক্ষকেই শিকাব এটা শ্ৰেণীত কিন্তু সেই এজন শিক্ষকে সাহিত্য বিভিন্ন ৰূপক ছাত্ৰ ছাত্ৰীৰ মাজলৈ লৈ যাব গতিকে প্ৰত্যেকটো ৰূপৰ বিশেষত্ব কি এটা কবিতাৰ বিশেষত্ব কেনেকুৱা নাটকৰ বিশেষত্ব কেনেকুৱা গল্পৰ বিশেষত্ব কেনেকুৱা উপন্যাসৰ বিশেষত্ব কেনেকুৱা সমালোচনাৰ বিশেষত্ব কেনেকুৱা নিবন্ধৰ প্ৰবন্ধৰ বা ৰচনাৰ বিশেষত্ব কেনেকুৱা ভ্ৰমণ কাহিনীৰ বিশেষত্ব কেনেকুৱা সেই বিষয়ে যিজনে শিকাব শিক্ষক সেই শিক্ষকজনে ভালদৰে জানি ল'ব লাগিব আমি ইতিমধ্যে সাহিত্যৰ বিভিন্ন শাখাৰ শিক্ষণসমূহৰ সম্বন্ধে কিছু কথা পাতিলোঁ এইবাৰ আমি কবিতা শিক্ষণ সম্বন্ধে কথা পাতিবলৈ ওলাইছোঁ সুনিৰ্দিষ্ট পদ্ধতিৰে ছাত্ৰ ছাত্ৰীৰ উপযোগী হোৱাকৈ কবিতা শিকোৱা ব্যৱস্থাই হ'ল কবিতা শিক্ষণ আমি কবিতা সকলোৱে ভাল পাওঁ আৰু কবিতা সম্পৰ্কে সংস্কৃত আচাৰ্যকৈ কৈছে বাক্যং ৰসাত্মকং কাব্যম অৰ্থাৎ ৰসযুক্ত বাক্য হ'ল কবিতা আকৌ কোনোবা আচাৰ্যই কৈছে যে শব্দাৰ্থ সহিতম কাব্য শব্দ আৰু অৰ্থৰ মধুৰ আৰু হিতকৰ যি সংমিশ্ৰণ সেই সংমিশ্ৰণেই কবিতাৰ সৃষ্টি কৰে পাশ্চাত্য কিছুমান সমালোচকে বা বিদ্বানে কৈছে পয়েট্ৰি ইজ দ্য ক্ৰিটিচিজিম অফ লাইফ কবিতা হৈছে জীৱনৰ সমালোচনা বা জীৱনৰ আলোচনাই হৈছে কবিতা আকৌ সেই কবিতা যেতিয়া আমি ছাত্ৰ ছাত্ৰীৰ মাজলৈ লৈ যাম আমি অতি উপযোগী হোৱাকৈ ছাত্ৰ ছাত্ৰীৰ হৃদয় আৰু মন যাতে আমাৰ কবিতা পঠনৰ জৰিয়তে আন্দোলিত হয় তেওঁলোকে যাতে নতুন চিন্তাৰ খোৰাক লাভ কৰে তেওঁলোকৰ অনুভূতিয়ে যাতে নতুন দিগন্ত চুব পাৰে আৰু তেওঁলোকে কবিতাৰ লগত সম্পৰ্কিত কবিতাৰ ভাষা শৈলী ছন্দ আদি সম্পৰ্কে যাতে জ্ঞান লাভ কৰিব পাৰে সেই গোটেইবিলাক বিষয়ৰ ওপৰত আমি গুৰুত্ব দিব লাগিব কবিতা শিক্ষণত শিক্ষকে মনোগ্ৰাহী হোৱাকৈ লয় তাল ছন্দ আদিৰ ওপৰত গুৰুত্ব দিয়ে কবিতা শিক্ষণ প্ৰক্ৰিয়াক আমি কেনেকৈ মনোগ্ৰাহী কৰি তুলিব পাৰিম কবিতা শিক্ষণ প্ৰক্ৰিয়াক আমি তেতিয়া মনোগ্ৰাহী কৰি তুলিব পাৰিম যেতিয়া কবিতাৰ ভিতৰৰ যি আত্মা কবিতাৰ ভিতৰৰ যি ৰস সেই ৰসক যেতিয়া আমি নিজে বুজি পাম আৰু তাক যেতিয়া আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত অতি সাৱলীলভাৱে অতি ৰসিকতাপূৰ্ণভাৱে অতি সুন্দৰভাৱে যেতিয়া আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত তাক প্ৰস্তুত কৰিম তেতিয়া সেই কবিতাই হ'ব মনোগ্ৰাহী সেই কবিতাই হ'ব আকৰ্ষণীয় আৰু সেইকাৰণে কবিতা শিক্ষণত শিক্ষকে লয় তাল ছন্দ আদিৰ ওপৰত গুৰুত্ব দিয়ে যেনে আমি যদি উদাহৰণস্বৰূপে লওঁ যে দেৱকান্ত বৰুৱাৰ সাগৰ দেখিছে নামক এটা কবিতা আছে বহুত কবিতা আছে আমি এটা সৰু উদাহৰণ লৈছোঁ সেই কবিতাটো অকণমান বেলেগ ধৰণৰ এটা শৈলীত সেইটো লিখা হৈছে খুব মানে সম্বোধন শৈলীত লিখা হৈছে আৰু প্ৰশ্নবিলাক চিনৰ মাজত দিয়া হৈছে গতিকে আমি যেতিয়া কবিতাটো পঢ়াম তেতিয়া আমি সুন্দৰভাৱে সেই কবিতাটোৰ ভাৱখিনি প্ৰকাশ কৰিব পৰাকৈ আমি তাক পঢ়িব লাগিব সাগৰ দেখিছা দেখা নাই কেতিয়াও ময়ো দেখা নাই শুনিছোঁ তথাপি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী মোৰ অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্যত হওক তোমাৰেই স্মৃতিসীমা চুমি দেৱকান্ত বৰুৱাৰ যি আংগিকৰ প্ৰয়োগ দেৱকান্ত বৰুৱাৰ যি বিষয়ৰ যি মাৰ্মিকতা তাক আমি অতি সাৱলীলভাৱে আমাৰ কণ্ঠৰ জৰিয়তে উপস্থাপনৰ জৰিয়তে আমি ফুটাই তুলিব লাগিব আনহাতে আকৌ আমি যদি মমতাৰ চিঠি কবিতাটো পঢ়িম তেতিয়াহ'লে মমতাৰ চিঠি কবিতাটোৰ বিষয়বস্তুৰ মাজত কৰুণ ৰস আছে তাত এগৰাকী যুৱতী বিধৱা তেওঁ তেখেতে নিজৰ প্ৰিয়তম স্বামীলৈ এখন চিঠি লিখিছে এখন পত্ৰ লিখিছে আৰু সেই পত্ৰৰ আৰ্হিৰ আকাৰত গোটেই কবিতাটি লিখা হৈছে এতিয়া কবিতাটো পঢ়োঁতে আমাৰ মাজত এটা কৰুণ ৰসৰ এটা সঞ্চাৰ হ'ব লাগিব যিজনে পঢ়ুৱাব আৰু সেই কৰুণ ৰসৰ দ্বাৰা সিক্ত কৰি যদি আমি কবিতাটো পঢ়ুৱাওঁ তেতিয়াহ'লে সেই কবিতাই শ্ৰোতাসকলৰ মাজত অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ মাজত যিসকলে কবিতাটো শুনিব তেওঁলোকৰ মাজতো মানৱ জীৱনৰ যি কৰুণ ৰূপ মানুহৰ জীৱনলৈ অহা যি বিক্ষিপ্ত কিছুমান অভিজ্ঞতা বা ঘটনা সেইবিলাকত তেওঁলোকে বুজিব পাৰিব সেই কবিতাটোৰ মাজে মাজে আবৃত্তি কৰিবলৈ সুন্দৰ কবিতা তাত মাজতে লিখিছে তুমি বাৰু মোৰ কঁকালৰ ৰঙাৰিহা শুনিলে একেদৰে কিয় চাইছিলা মোৰ কেনে লাগিছিল জানা তুমি যেন কোনোবা দূৰ বিদেশৰ স্বপ্নাতৰ আলোকৰ মানুহ
আৰু মই যেনেবা তল হৰাই হেৱালি এই কবিতাটো যেতিয়া আমি পাঠ কৰিম তেতিয়া লয় তাল ছন্দ সকলোৰে ওপৰত গুৰুত্ব দিয়াৰ লগে লগে আমি এগৰাকী নাৰীৰ জীৱনৰ কৰুণতা বা নাৰীৰ জীৱনৰ যি হাহাকাৰ যাক আমি চকুৰে দেখা নাপাওঁ কিন্তু আমাৰ ইন্দ্ৰিয়জাত যি আমাৰ অনুভূতি আমাৰ অনুভূতিৰ চকুৰে বা মনঃচক্ষুৰে বা অন্তৰ্দৃষ্টিৰে তেওঁৰ সেই বিষাদক তেওঁৰ সেই বেদনাক তেওঁৰ সেই সুখৰ যি বন্যা তেওঁৰ হৃদয়ত বহ লাগিছে সেই সুখৰ বন্যা কিন্তু আমি উপলব্ধি কৰিব পাৰিব লাগিব কবিৰ দৃষ্টিভংগীক ৰসাল উপস্থাপনেৰে ছাত্ৰ ছাত্ৰীৰ সন্মুখত দাঙি ধৰিব লাগিব আমি সাহিত্য এটা ৰসৰ বিষয় সাহিত্যত নৱৰস থাকে আমি সকলোৱে জানো আৰু কবিতা এটা যেতিয়া আমি পঠনৰ বাবে আমি যেতিয়া গ্ৰহণ কৰিম আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজত যেতিয়া সেই কবিতাটি আমি উপস্থাপন কৰিম তেতিয়া আমি তাক ৰসাল উপস্থাপনেৰে তাক আমি দাঙি ধৰিব লাগিব ৰসাল উপস্থাপন কেনেকৈ কৰিব পাৰোঁ সেই সম্পৰ্কে আমি কথা পাতিম ৰসাল উপস্থাপনে এটি কবিতাক পাঠকৰ ওচৰলৈ লৈ যোৱাত ছাত্ৰ ছাত্ৰীৰ ওচৰলৈ লৈ যোৱাত আৰু সেই পাঠক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত এটা নতুন ৰসৰ সঞ্চাৰ কৰাত খুব সহায় কৰিব আৰু সেই কথাটোৰ প্ৰতি কিন্তু যিয়ে কবিতা পঢ়াব তেওঁ কিন্তু তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব কবিতা সম্পৰ্কে কিছু ধাৰণা কবিতানো কি আমি সকলোৱে জানো তথাপিও আমি যেতিয়া শ্ৰেণীকোঠাত কবিতাৰ পাঠদান কৰিবলৈ যাম বা কবিতা শিক্ষণৰ কাৰণে যেতিয়া আমি আগবাঢ়িম তেতিয়া কবিতা সম্পৰ্কে আমাৰ মনত কিছু মূল ধাৰণা কিছুমান থকা দৰকাৰ কবিতা ৰসময় আৰু ভাৱনা প্ৰধান কবিতাত ৰস থাকিব আৰু তাত থাকিব ভাৱনা আৱেগ সেই আৱেগ থাকিবই কবিতা কবিতাত থাকিব ৰস নৱৰস আমি সকলোৱে জানো নটা ৰস আছে শৃংগাৰ ৰস আছে বীৰ ৰস আছে কৰুণ আছে অদ্ভুত আছে এইধৰণে নটা ৰস আছে আৰু গোটেইবিলাক ৰসৰ সমষ্টিয়েহে কবিতাক সুন্দৰ কৰি তোলে কবিতাক সাৰ্থক কৰি তোলে কবিতাৰ যি বিষয়বস্তু কবিতাৰ যি আবেদন সেই আবেদন আৰু বিষয়বস্তুক সাৱলীল ৰূপত দাঙি ধৰাত সহায় কৰে আৰু কবিতা ভাৱনা প্ৰধান কিছুমান ৰচনাক আমি ভাৱনা প্ৰধান বুলি ক'ব নোৱাৰোঁ যেনে আমি যদি এটা ঐতিহাসিক এটা লেখনি এটা যদি পঢ়োঁ তাত ভাৱনাৰ কথাটোৰ গুৰুত্বটো কম থাকিব তাত তথ্যগত দিশৰ কথা বেছিকৈ থাকিব কিন্তু কবিতাত ভাৱনা থাকিব কবিতাত কল্পনা থাকিব কবিতাত আৱেগ থাকিব কবিতাত মানুহৰ সুখ দুখৰ প্ৰতিটো মুহূৰ্তৰ ছবি প্ৰতিটো অনুভূতিৰ সুন্দৰ এক চিত্ৰায়ন কবিতাৰ মাজেৰে শব্দৰ মাজেৰে আমি দেখিবলৈ পাওঁ সেইকাৰণে কবিতাৰ ভাৱনাক যদি আমি বুজিব পাৰোঁ তেতিয়াহে আমি কবিতা সঠিকৰূপে বুজাব পাৰিম কবিতা প্ৰথমতে আমি বুজি পাব লাগিব কবিতাৰ যি সংবেদনশীলতা কবিতাৰ যি ভাৱনা কবিতাৰ যি অনুভূতি আৰু কবিতাৰ যি মাৰ্মিক চেতনা তাক আমি প্ৰথমে নিজে বুজি পাব লাগিব আৰু নিজে বুজি পোৱাৰ পিছত তাক আমি ছাত্ৰ ছাত্ৰীৰ সন্মুখত বা শ্ৰেণীকোঠাত বা পাঠকৰ সন্মুখত আমি তাক সুন্দৰভাৱে উপস্থাপন কৰিব পাৰিম কবিতা হৈছে নান্দনিক প্ৰকাশ আমি কোৱা যিকোনো এটা কবিতা কেতিয়াও যিকোনো এটা কথাই কেতিয়াও কবিতা হ'ব নোৱাৰে কাৰণ কিয় কবিতাত থাকিব নান্দনিকতা আৰু দুৰ্গেশ্বৰ শৰ্মাদেৱৰ এটি গীত আৰু ছবি বুলি এটি কবিতাত সেই কথাটো কৈছে যে আমি কৈ থকা সাধাৰণ কথাকেই যেতিয়া আমি সুন্দৰ ৰূপত নান্দনিকভাৱে লিপিবদ্ধ কৰোঁ তেতিয়া সেয়ে গীত হয় আৰু সি আমাৰ কাৰণে অতি আকৰ্ষণীয় হৈ পৰে ঠিক তেনেকৈ আমি চকুৰে দেখি থকা ছবিবিলাককো যদি এখন তুলিকাৰ মাজত যদি তাক আবদ্ধ কৰোঁ তুলিকাৰে কেনভাছত যদি আবদ্ধ কৰোঁ এজন চিত্ৰকৰে যদি তাক বিভিন্ন ৰং বোলাই এখন ছবি প্ৰস্তুত কৰে সেয়া কিন্তু বেছি আকৰ্ষণীয় হ'ব কিয় সেই ছবিত থাকিব নান্দনিকতা সেই ছবিত থাকিব নান্দনিক চেতনা সেই ছবিত থাকিব কলাত্মক দৃষ্টিভংগী আৰু সেইকাৰণে আমাৰ ভাল নলগা বা আমাৰ কাৰণে এটা আচহুৱা ধৰণৰ বিষয়বস্তু যেতিয়া এজন শিল্পীয়ে এজন কলাকাৰে এজন কবিয়ে যেতিয়া নিজৰ শিল্পৰ মাজত ফুটাই তোলে সিও কিন্তু আমাৰ কাৰণে খুব এটা ভাল লগা বিষয়বস্তু হৈ পৰে সেইকাৰণে কবিতাত নান্দনিক প্ৰকাশ বুলি কোৱা হৈছে তাত নন্দনতাত্ত্বিক দৃষ্টিভংগী আমাৰ থাকিব লাগিব আমি যিকোনো কথাক আমি সাধাৰণভাৱে ল'ব পাৰোঁ কিন্তু কবিৰ দৃষ্টিভংগীত আমি নান্দনিক দৃষ্টিৰে ল'ব লাগিব যিকোনো বিষয়বস্তু এগৰাকী শিশুৰ কোমল হাঁহি বা আকাশৰ বিশালতা গভীৰ ৰাতিৰ নীৰৱতা
ৰাতিৰ জিলমেলাই থকা জোনাকী বৰুৱা, এন্ধাৰাতি জিলমিল কৰি থকা জোনাকী বৰুৱা, সুদূৰৰ চীনা চীনা নক্ষত্ৰলোক হাতীপতি, এই গোটেইবিলাক কথা আমাৰ যেতিয়া মনত নান্দনিক চেতনা থাকিব সেই কথাবিলাকক আমি হৃদয়ংগম কৰিব পাৰিম। আৰু আমি যেতিয়া নিজে হৃদয়ংগম কৰিব পাৰিম তাক আমি আনৰ ওচৰত বা আমাৰ শ্ৰোতাসকলৰ ওচৰত ছাত্ৰ ছাত্ৰীসকলৰ ওচৰত সুন্দৰভাৱে তাক উপস্থাপন কৰিব পাৰিম। কবিতা লয়যুক্ত, ছন্দময় আৰু বিচিত্ৰ। কবিতাত লয় থাকিবই, আৰু লয়ে আৰু ছন্দই কি কৰে, কবিতাক গদ্যৰ পৰা পৃথক কৰে। কবিতাত লয় থাকিব, কবিতাত ছন্দ থাকিব, আৰু কবিতাত থাকিব শব্দ বৈচিত্ৰ, কবিতাত থাকিব চমৎকাৰ। কবিতা শুনি আমাৰ হঠাৎ ভাল লাগে। আমি অসমীয়া তেনেকুৱা কিছুমান কবিতা আছে, হিন্দীৰ কিছুমান চাহৰি আছে, বা ইংৰাজ কবিসকলে লিখা কিছুমান বিচিত্ৰ কবিতা আছে, খুব সৰুকৈ লিখা কবিতা, কিন্তু সেই কবিতা পঢ়ি আমি খুব ভাল লাগে। আগতে আমাৰ ৰঘুনাথ চৌধুৰীদেৱৰ কবিতা, যতীন্দ্ৰনাথ দুৱৰাদেৱৰ কবিতা, আমাৰ নৱকান্ত বৰাদেৱৰ কবিতা, সকলোবিলাক কবিতাত থাকিব লয় ছন্দ আৰু তাৰ শব্দ বৈচিত্ৰ। জোনাকী যুগৰ কবিসকলৰ কবিতাত বেছি লয়যুক্ত কবিতা আছিল। পৰৱৰ্তী সময়ত সেই লয়টো ঠিক সেইধৰণে থকা নাই, কিন্তু তথাপিও কবিতাৰ লয় আমি দেখা পাওঁ। মানুহে দেৱ, মানুহে হেৱ, মানুহ ফিনে নাইকে, ইয়াত আমি লয় দেখিব পাইছোঁ। আকৌ পৰৱৰ্তী সময়ত যেতিয়া আধুনিক সময়ত যেতিয়া কবিতাৰ সৃষ্টি হৈছে তাতো লয় আছে, কিন্তু সেই লয়ৰ লক্ষণবিলাক কিন্তু অকণ বেলেগ। যেনে নৱকান্ত বৰুৱাৰ এটি কবিতা আছে, তাত তেওঁ লিখিছে যে আকাশত ৰং নাই, প্ৰেমৰ কবিতা নাই, ৰামধেনু মচিনীয়ে কুঁৱলী ৰঙে, চাৰ্কাছৰ বাঘিনীৰ চকুৰ বক্ষণ জ্বলা, বুকু ঠানি দি যায় সন্ধ্যাৰ শ্বিলঙে। এই কবিতাটোতো লয় আছে, কিন্তু সেই লয়টো অকণমান পৃথক। নীলমণি ফুকনৰ কবিতা আমি পঢ়োঁ, আমি অনুপমা বসুমতীৰ কবিতা, নীলিম কুমাৰৰ কবিতা, বা আমাৰ এই ধৰণৰ বিভিন্ন কবি আছে, অতনু ভট্টাচাৰ্যৰ কবিতা, অনুভৱ তুলসীৰ কবিতা, তেনেকুৱা আৰু বিভিন্ন ভাল ভাল কবি আমাৰ অসমীয়া সাহিত্যত বহুত আছে। আৰু প্ৰত্যেকৰ কবিতাতে আমি এই গুণবিলাক দেখিছোঁ, লয় আছে, ছন্দ আছে, শব্দ বৈচিত্ৰ আছে। আৰু এই কথাও মানি লোৱা হয় যে কবিতা হৈছে অসাধাৰণ প্ৰতিভাসম্পন্ন ব্যক্তিত্বৰ স্বতঃস্ফূৰ্ত প্ৰকাশ। কবিতা সৃষ্টিৰ বাবে কাব্যশাস্ত্ৰত কোৱা হৈছে যে কাব্য সৃষ্টিৰ বাবে আমাৰ মাজত তিনিটা গুণ, বিশেষ গুণ থাকিব লাগিব। সেইটো হৈছে প্ৰথমতে আমাৰ জন্মজাত প্ৰতিভা থাকিব লাগিব, তাৰপিছত থাকিব লাগিব ব্যুৎপত্তি আৰু অভ্যাস। এই তিনিটা গুণ নহ'লে কবিতাৰ সৃষ্টি হ'ব বা সফল কবি হোৱাৰ কথাটো নাহে। প্ৰতিভা নহ'লে সকলোৱে কোৱা হৈছে যে সকলোৱে কবি নহয়, কোনো কোনোহে কবি, জীৱনানন্দ দাসে কৈ গৈছে, সকলোৱে কবি নহয়, অৰ্থাৎ সকলোৱে সেই প্ৰতিভালৈ নাহে। তেওঁৰ জন্মগত প্ৰতিভা থাকিব লাগিব, তেওঁৰ শব্দৰ ওপৰত তেওঁৰ দখল থাকিব লাগিব, তেওঁ এটা স্বাভাৱিক এটা ছন্দ বা স্বাভাৱিক প্ৰতিভাৰ অধিকাৰী হ'বই লাগিব। সেইকাৰণে কোৱা হৈছে কবিতা অসাধাৰণ প্ৰতিভাসম্পন্ন ব্যক্তিত্বৰ স্বতঃস্ফূৰ্ত প্ৰকাশ। আমাৰ মাজত সাহিত্য সৃষ্টি কৰা কিমান মানুহ আছে, সাহিত্যৰ পাঠক কিমান আছে, কিন্তু নাম থকা প্ৰসিদ্ধ কবি আমাৰ মাজত সেই সংখ্যাত সিমান হিচাপত নাই, তেওঁলোকৰ সংখ্যা কম, কাৰণ তেওঁলোকে বিশেষ প্ৰতিভালৈ আহিছে। তাৰপিছত লাগিব কবিতা সৃষ্টিৰ বাবে ব্যুৎপত্তি। কোনো এটা বিষয়ত যেতিয়া আমি কবিতা লিখিম, সেই বিষয় সম্পৰ্কে আমাৰ এটা ধাৰণা, আমাৰ এটা জ্ঞান থাকিব লাগিব। আমি যদি এটি নদীক লৈ কবিতা লিখোঁ, নদীটো ক'ৰ পৰা বৈ আহিছে, নদী গৈ সাগৰত কেনেকৈ পৰে, নদীত পানীৰ ক'ৰ পৰা আহে, বাৰিষা কালত নদীৰ কেনেকুৱা ৰূপ হয়, খৰালি কালত নদীটো কি হয়, নদীৰ বুকুত বালিচৰবিলাক কেনেকৈ হয়, নদীৰ দুয়োপাৰে থকা মানুহৰ নদীক লৈ কি আকাংক্ষা থাকে, গোটেইবিলাক কথা আমাৰ জনা শুনা থাকিব লাগিব। আমি যদি কোনোবা এটা ঐতিহাসিক বিষয়ক লৈ, লাচিত বৰফুকনক লৈ যদি আমি কবিতা লিখোঁ, তেতিয়া আমাৰ লাচিত বৰফুকনৰ ওপৰত ব্যুৎপত্তি থাকিব লাগে, তাৰ বিষয়ে আমাৰ অধ্যয়ন থাকিব লাগে। তেতিয়া আমি তেওঁৰ বীৰত্ব বা তেওঁৰ আত্মহত্যাগ, তেওঁৰ যি জাতীয় চেতনা, তেওঁৰ যি সমন্বয়ৰ মহান বাণী, সেই সম্পৰ্কে আমি জানিব পাৰিম। শংকৰদেৱ সম্পৰ্কে যেতিয়া আমি, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ সম্পৰ্কে যেতিয়া আমি কবিতা লিখিম, শ্ৰীমন্ত শংকৰদেৱৰ সমগ্ৰ জীৱনৰ ওপৰত আমাৰ অধ্যয়ন থাকিব লাগিব, উৎপত্তি থাকিব লাগিব, আৰু থাকিব লাগিব অভ্যাস, অনুশীলন। অভ্যাসৰ কৰ্ণপথে কৰেহৰ বুলি কোৱা হৈছে, গতিকে অভ্যাস কৰি থাকিলেহে আমি সফল হ'ব পাৰিম বা আমি তাক আগুৱাই লৈ যাব পাৰিম। কবিতা শিক্ষণৰ উদ্দেশ্য, কবিতা সকলো কামৰে উদ্দেশ্য থাকে আৰু কবিতা শিক্ষণৰ উদ্দেশ্য আছে। ৰসানুভূতি কবিতাৰ জৰিয়তে আমি
হৰক প্ৰদান কৰিব খোজোঁ। আমি কবিতাৰ জৰিয়তে পাঠকসকলৰ মাজত হৰকৰ সঞ্চাৰ কৰিব খোজোঁ। কবিতাৰ অন্যতম শিক্ষণৰ উদ্দেশ্য হৈছে আনন্দ প্ৰাপ্তি। কবিতা এটা আনন্দৰ বিষয়বস্তু। কবিতা অধ্যয়ন কৰিলে আনন্দ লাভ কৰা হয়। ইয়াৰ পিছতে কবিতাৰ শিক্ষণৰ উদ্দেশ্য হৈছে মূল ভাৱ গ্ৰহণ কৰাৰ ক্ষমতা। এটি কবিতাই আমাক কি ক'ব খুজিছে, এটি কবিতাৰ বিষয়বস্তু কি বা এটি কবিতাৰ প্ৰতিবাদ্য কি, সেই কথাটো বুজি পোৱাৰ এটা ক্ষমতা থাকিব লাগিব। সেই ক্ষমতাখিনি থাকিলেহে আমি কবিতাৰ মূল ৰস আমি গ্ৰহণ কৰিব পাৰিম বা ৰসাস্বাদন কৰিব পাৰিম। ৰস, ছন্দ, অলংকাৰ আৰু সকলোৰে জ্ঞান, আৰু ৰস কি, নৱৰস কি, তাৰ জ্ঞানটো থাকিলেহে আমি কবিতা পঢ়িব পাৰিম বা জ্ঞানটো আমি ল'ব লাগিব। ছন্দ কি, ছন্দ বিভিন্ন প্ৰকাৰৰ থাকে, কি কি ছন্দ কবিতাত প্ৰয়োগ হৈছে তাৰ জ্ঞান থাকিলে আমি কবিতা শিক্ষণৰ জৰিয়তে সুন্দৰভাৱে আমি জানিব পাৰিম। কবিতাৰ লয় কেনেকুৱা আৰু কবিতাত অলংকাৰ কেনেকৈ প্ৰয়োগ হৈছে, শব্দালংকাৰৰ প্ৰয়োগ কেনেকৈ হৈছে, অৰ্থালংকাৰৰ প্ৰয়োগ কেনেকৈ হৈছে, আৰু শব্দালংকাৰ আৰু অৰ্থালংকাৰে কবিতা কি এটা পৰ্যায়লৈ লৈ গৈছে, বা তাত চিত্ৰকল্প কি, চিত্ৰকল্পৰ প্ৰয়োগ কেনেকৈ হৈছে, যেনে নীলমণি ফুকনৰ এটি কবিতা আছে, ফুলতে তোমাক বিচনাখনত খেপিয়াই পৰিছিলোঁ, তুমি যে পৰ্বতটোৰ নামনিত তিল ফুল হৈ হালি জালি ফুলি আছা। এই কবিতাটোত প্ৰতীক আছে, ছন্দ আছে, লয় আছে, প্ৰতীক আছে, তাত তাৰ চিত্ৰকল্পটো কিমান সুন্দৰ, যে ভুলতে তোমাক বিচনাখনত খেপিয়াই পৰিছিলোঁ, এগৰাকী নিঃসংগ ব্যক্তিয়ে তেওঁৰ প্ৰিয়তমা পত্নীক বিচনাখনত খেপিয়াইছে, তাৰমানে বিচনাত তেওঁ নাই, তেওঁ অতীত হৈ গৈছে, তথাপিও কিন্তু তেওঁৰ অনুভৱেৰে ভাবিছে যে তেওঁৰ পত্নী তেওঁৰ ওচৰতে আছে। তুমি যে পৰ্বতটোৰ নামনে তিল ফুল হৈ হালি জালি ফুলি আছা, তাৰ কথাটো হ'ল যে তোমাৰ মৃত্যুৰ পিছত তোমাৰ মৃতদেহৰ ওচৰত যে তিল ছটিওৱা হৈছিল, সেই তিলৰ পৰাই আজি সৰু সৰু তিল গছৰ পুলিবিলাক আছে, আৰু পুলি হোৱাই নহয় সেইবিলাক আজি ফুলিছে, আৰু তিল ফুলবিলাক হালি জালি ফুলি আছে, আৰু সেই তিল ফুলৰ মাজতে মই তোমাক বিচাৰি পাইছোঁ বা মই তোমাৰ অস্তিত্বক দেখা পাইছোঁ। সেই কথাখিনি বুজিবৰ কাৰণে এটা ক্ষমতা থাকিবই লাগিব। বা মহেশ্বৰ নাগৰ মুছাফিৰ খানা নামৰ যিটো কবিতা, সেই কবিতাটো বুজিবৰ কাৰণে আমাৰ বিষয়বস্তু বুজিবৰ ক্ষমতা থাকিব লাগিব। বা নৱকান্ত বৰাৰ ইয়াত নদী আছিল, মহাকাব্যৰ বান্ধুলিপি, সন্ধ্যাৰ শ্বিলং, সৰ্বং প্ৰাণ এজাতি, বুদ্ধক যেতিয়া মোৰ মৃতদেহে লগ পালে, বা বোধিদ্ৰুমৰ খৰি, নীলমণি ফুকনৰ আৰু বিভিন্ন কবিতা আছে, হীৰেণ ভট্টাচাৰ্যৰ বিভিন্ন কবিতা আছে, এই গোটেইবিলাক কবিতাৰ লয়, ছন্দ, অলংকাৰ, এই জ্ঞানবিলাক আমি লাভ কৰোঁ কবিতা শিক্ষণৰ জৰিয়তে। যিয়ে আমাক শিকাব তেওঁ আমাক সেই জ্ঞানখিনি দান কৰিব। আৰোহণ আৰু অৱৰোহণ পদ্ধতিৰ জ্ঞান, কবিতা এটা আৰোহণ আৰু অৱৰোহণ পদ্ধতিৰ দ্বাৰা পঢ়োৱাব লাগে। আমি কবিতা এটা প্ৰথমতে উচ্চ স্বৰেৰে তাক পঢ়াব লাগে, আকৌ নিম্ন স্বৰলৈ আহিব লাগে। এই আৰোহণ আৰু অৱৰোহণ, এই দুয়োটা কথা যেতিয়া থাকিব তেতিয়া কবিতাৰ শ্ৰোতাসকলে আনন্দ লাভ কৰিব। আমি যদি এটা স্বৰতেই যদি এটা তালতেই যদি আমি কবিতা যদি পঢ়াই থাকোঁ তেতিয়াহ'লে তাৰ শ্ৰোতাসকলৰ সেই কবিতা সুন্দৰ নালাগিব পাৰে। ভাৱ আৰু বুদ্ধিৰ বিকাশ, কবিতাৰ জৰিয়তে বুদ্ধিৰ বিকাশ হয়, কবিতাৰ জৰিয়তে আমি জ্ঞান লাভ কৰিব পাৰোঁ, আৰু আমাৰ যি ভাৱনা সেই ভাৱনাক আমি কবিতাৰ মাজেৰে জগাই তুলিব পাৰোঁ। বাল্মীকিয়ে ৰামায়ণ সৃষ্টি কৰাৰ আগতে আমি সকলোৱে জানো তেওঁ নদীত গা ধুবলৈ স্নান কৰিবলৈ গৈছিল, আৰু দুটা চৰাই তাত সুন্দৰভাৱে খেলি আছিল, ক্ৰিয়াত মগ্ন হৈ আছিল, আৰু তাৰ এটা ক্ৰোণ চুগল পক্ষী যেতিয়া এটা চৰাই বিয়াতে হত্যা কৰিলে তেতিয়া তেওঁৰ মনত কৰুণ ৰসৰ সৃষ্টি হ'ল, আৰু সেইভাৱেই গৈ এসময়ত ৰামায়ণৰ সৃষ্টি কৰিলে বুলি কোৱা হয়। কবিতা লিখাৰ প্ৰেৰণা আমি পাওঁ কবিতা শিক্ষণৰ জৰিয়তে, সেইটো এটা উদ্দেশ্য যে আমি উৎকৃষ্ট বা মহৎ কবিসকলৰ কবিতা যেতিয়া আমি পঢ়িম তেতিয়া নিজেও কবিতা লিখিব পাৰোঁ নেকি, তাৰ প্ৰেৰণা আমাৰ মনত আহে। কবিতা শুদ্ধ আৰু মান্য ৰূপত উপস্থাপন, কবিতা আমি শুদ্ধ ৰূপত পঢ়িব লাগিব, যে জ্যোতি ক'ত আছে, কমা ক'ত আছে, দাঢ়ি ক'ত আছে, কোনটো শব্দত আমি বেছি জোৰ দিব লাগিব, কোনটো শব্দত আমি কোমলভাৱে উচ্চাৰণ কৰিব লাগিব, এই গোটেইবিলাক যাৰ যিটো শুদ্ধ ৰূপ বা মান্য ৰূপ, সেই শুদ্ধ আৰু মান্য ৰূপ আমি কবিতা শিক্ষণৰ জৰিয়তে আহৰণ কৰিব পাৰোঁ। আৰু আমাৰ উচ্চাৰণ যদি বেয়া, আমাৰ উচ্চাৰণত যদি স্থানীয় প্ৰভাৱ থাকে, আমি যদি মান্য ভাষাটো ভালদৰে ক'ব নোৱাৰোঁ, তেতিয়াহ'লে কিন্তু কবিতাৰ যিটো ৰসস্বাদন সেই ৰসস্বাদনত বাধাৰ সৃষ্টি হ'ব পাৰে। কবিতা শিক্ষণৰ কৌশল, কবিতা শিক্ষণৰ কাৰণে চাৰিটা কৌশল আমি ল'ব পাৰোঁ। শ্ৰৱণ, শ্ৰেণীকোঠাত কবিতা প্ৰথমে শুনা বা শুনোৱা হয়। কথন, কবিতাৰ বিভিন্ন দিশ সম্পৰ্কে সঠিক জ্ঞান আৰু ধাৰণা প্ৰদান কৰা হয়।
তিন নম্বরটো হৈছে পঠন আদৰ্শ পঠন অনুকৰণমূলক পঠন মৌন পঠন পূৰ্ণ পঠন আমি আদৰ্শ পঠনৰ জৰিয়তে কবিতা এটা প্ৰথমতে সুন্দৰভাৱে সকলোৰে আগত পাঠ কৰিম শিক্ষকসকলে তাৰপিছত এই ছাত্ৰ-ছাত্ৰীসকলে এটা অনুকৰণ কৰি আকৌ পাঠ কৰিব চ' মৌন পঠন আমি মনে মনে তাক পঢ়ি চাম কি আছে কবিতাটোৰ মাজত আৰু পূৰ্ণ পঠন আমি তাক বাৰে বাৰে পঢ়ি চাম আৰু লিখন লিখনৰ জৰিয়তে আমি কবিতাৰ বিভিন্ন দিশ সম্পৰ্কে আমি লিখিম গোটেই কবিতাটো আমি লিপিবদ্ধ কৰিম গোটেই কবিতাটোৰ কেইটামান আমি বিশেষ বাক্য আমি লিপিবদ্ধ কৰিম তাত আমি শব্দৰ প্ৰয়োগ কেনেকুৱা তাৰ অৰ্থ কেনেকুৱা তাত আমি ৰসৰ সৃষ্টি ক'ত ক'ত আছে ক'ত অলংকাৰ আছে ক'ত ছন্দ আছে ক'ত প্ৰতীক আছে ক'ত চিত্ৰকল্প আছে গোটেইবিলাক দিশ আমি লিখনৰ জৰিয়তে বিচাৰ কৰি চাওঁ আৰু তাৰ জৰিয়তে আমি কবিতাটোক এটা স্থায়ী ৰূপ দিব পাৰোঁ আৰু ভাৱৰ সম্প্ৰসাৰণ কৰিব পাৰোঁ দুটা লাইনৰ যেনে তুমিতো জানা এই কবিৰ আনে কোনাই এটাই মাথক আমি ষ্টাৰো চিগচি গুচিলাই প্ৰেম নিশ্চয় এনেকুৱাই আৱৰত খুলি হৃদয় জোৰাই এই ভাৱখিনিক আমি যেতিয়া সম্প্ৰসাৰণ কৰিম ব্যাপক ৰূপত খুব বহলকৈ আমি কথাখিনিক লিখিব পাৰিম আৰু কবিতা শিক্ষণৰ জৰিয়তে আমাৰ যি বিশ্লেষণী শক্তি আমাৰ যি ব্যাখ্যা কৰাৰ শক্তি সেই শক্তিক বিকশিত কৰা হয় কবিতা শিক্ষণৰ পদ্ধতি কবিতা শিক্ষণৰ কানেকশ্যন পদ্ধতি আছে যেনে অৰ্থবোধ পদ্ধতি গীত পদ্ধতি অভিনয় পদ্ধতি ৰসাস্বাদন পদ্ধতি ভাৱ সম্পৰ্কীয় প্ৰশ্নোত্তৰ বুদ্ধি সম্পৰ্কীয় প্ৰশ্নোত্তৰ ব্যাখ্যাবিধি তুলনাত্মক পদ্ধতি সমীক্ষাবিধি এই পদ্ধতিবিলাকৰ জৰিয়তে আমি কবিতা ই কৰিব পাৰোঁ সুন্দৰভাৱে শিক্ষণ প্ৰক্ৰিয়াটো আগুৱাই লৈ যাব পাৰোঁ এই বিধিবিলাক যদি আমি প্ৰয়োগ কৰোঁ কবিতা শিক্ষণক আমি সফল কৰি তুলিব পাৰোঁ কবিতা শিক্ষণৰ সুফল কবিতা শিক্ষণ আমি কি লাভ সুফল লাভ কৰিব পাৰোঁ সেই বিষয়ে আমি ক'বলৈ লৈছোঁ কবিতাৰ প্ৰতি ৰুচি বৃদ্ধি কৰা সংবেদনশীলতাৰ জাগৰণ মানৱীয় চেতনাৰ সম্প্ৰসাৰণ মনোৰঞ্জন কবিতাৰ ভাৱ শৈলী ভাষা ছন্দ অলংকাৰ আদিৰ সম্যক জ্ঞান লাভ ইয়াৰ পিছত আমি আলোচনা কৰিবলৈ আছোঁ কবিতা শিক্ষণ উপযোগী কৰাৰ বাবে আমি কবিতা শিক্ষণক আমি কেনেদৰে ফলপ্ৰসূ কৰিব পাৰিম কেনেদৰে সফল কৰি তুলিব পাৰিম তাৰ কিছুমান উপায় আছে নিয়মিত কবিতা পঠন আমি নিয়মিতভাৱে কবিতা পাঠ কৰিব পাৰোঁ কবিতা লিখা প্ৰতিযোগিতাৰ আয়োজন আমি শিকাৰুসকলৰ মাজত ছাত্ৰ ছাত্ৰীসকলৰ মাজত কবিতা লিখাৰ এটা বিষয়বস্তুক দি প্ৰকৃতি বিষয়ক বা যিকোনো বিষয়ক আমি কবিতা লিখাৰ কাৰণে তেওঁলোকক প্ৰেৰণা দিব পাৰোঁ প্ৰতিযোগিতাৰ আয়োজন কৰিব পাৰোঁ গৃহকৰ্ম আমি দিব পাৰোঁ যে ঘৰত তুমি এইখিনি কাম কৰিবা ঘৰত তুমি এনেকৈ কবিতাটোৰ বিষয়ে লিখিবা বা এইকেইটা শব্দ থকা এটা কবিতা লিখিবা বা এই কবিতাটোৰ আৰ্হিত তুমি এটা নিজাকৈ কবিতা লিখিবা এনেধৰণৰ গৃহকৰ্ম আমি দিব পাৰোঁ প্ৰয়োজনীয় চিত্ৰ প্ৰদৰ্শন আমি নদীৰ বিষয়ে কবিতা লিখিলোঁ নদীৰ এখন ছবি আমি খুব সুন্দৰকৈ দিলোঁ শংকৰদেৱৰ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে এখন কবিতা লিখিলোঁ তেওঁৰ ছবি এখন দাঙি ধৰিলোঁ ধাননি পথাৰৰ বিষয়ে এটা কবিতা লিখিলোঁ ধাননি পথাৰৰ ছবি এটা দাঙি ধৰিলোঁ আমাৰ দেশৰ বিষয়ে ভাৰতবৰ্ষৰ বিষয়ে অসমৰ বিষয়ে আমাৰ নিজস্ব গাঁওখনৰ বিষয়ে এটা যদি আমি ছবি বা এটা শাখাৰ ৰূপ এটা আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত আমি দিব পাৰোঁ বা শিক্ষণ সঁজুলি অন্যান্য প্ৰয়োগ কৰিব পাৰোঁ কবিতা শিক্ষণটো উপযোগী হ'ব বিশিষ্ট প্ৰয়োজনীয় চিত্ৰ প্ৰদৰ্শনৰ পিছত বিশিষ্ট কবি ব্যক্তিত্বৰ সৈতে বাৰ্তালাপ আৰু কবিতা লিখা মানুহৰ লগত কবিতা সৃষ্টি কৰা কবিৰ লগত যদি আমি অন্তৰংগ আলাপ কৰিব পাৰোঁ বাৰ্তালাপ কৰিব পাৰোঁ ছাত্ৰ ছাত্ৰীসকলে যদি কবিতাৰ বিভিন্ন দিশ তেওঁলোকৰ পৰা জানিব পাৰে তাৰ দ্বাৰা তেওঁলোক প্ৰত্যক্ষ প্ৰেৰণা তেওঁলোকে লাভ কৰিব আৰু শ্ৰেণীত ব্লেকবোৰ্ড তথা অন্যান্য শিক্ষণ সঁজুলিৰ প্ৰয়োগ শিক্ষণ প্ৰক্ৰিয়াত আমি ব্লেকবোৰ্ড আৰু অন্যান্য শিক্ষণ সঁজুলি যে আছে সেইবিলাকৰ আমি প্ৰয়োগ কৰিবই লাগিব আৰু তাৰ দ্বাৰাহে আমি শিক্ষণ প্ৰক্ৰিয়া অতি সুন্দৰ ৰূপত আমি ছাত্ৰ ছাত্ৰীসকলৰ ওচৰত লৈ যাব পাৰোঁ ধন্যবাদ